হেই ফ্ৰেণ্ডছ, কি খবৰ? ভালে আছেনে বাৰু সকলো? চুইট মনালৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি বহুদিনৰ মূৰত এটা কেকৰ ৰেচিপি আপোনালোকৰ ওচৰলৈ আগবঢ়াইছোঁ। আৰু এইটো কমলাৰ কেক হয়, যিটো মই কোনো ধৰণৰ কমলাৰ ফ্লেভাৰ এড কৰা নাই। মই এটা সতেজ কমলাৰে কেকটো বনাইছোঁ। বহুত কম বস্তুৰে কেকটো হৈ যায় আৰু বহুতেই বেছি টেষ্টি হয়। আপোনালোকে প্লিজ এবাৰ ট্ৰাই কৰি চাব আৰু সঁচাকৈ কৈছোঁ, আপোনালোকৰ নিশ্চয় কেকটো ভাল লাগিব। তেন্তে আহক আজি কেকটোৰ ৰেচিপি চাই লওঁ। কেকটো বনাবৰ বাবে মই এই কাপটোৰে একাপ গুড়া চেনি লৈছোঁ। এইটো ভেনিলা এচেন্স, এইটো অপশ্যনেল হয়। বেকিং দুটা কণী, এইটো আমুল বাটাৰ যিটো 25 টকীয়া হয়, আৰু এটা কমলা, যিটো বাকলিটো মই এড কৰিম। বাকলিটো মই এইটো কাৰণে এড কৰিম কাৰণ বাকলিটোতে ফ্লেভাৰটো বেছি ভালকৈ আহে। আৰু এইখিনিৰে কেকটো বনাম। আজি এইফালে এটা বাতি লৈ লৈছোঁ আৰু মই এতিয়া ইয়াতে ডিম দুটা ভাঙি লৈছোঁ। আৰু এতিয়া মই ইলেক্ট্ৰনিক ব্লেণ্ডাৰে ধুনীয়াকৈ এইখিনি ব্লেণ্ড কৰি ল'ম। যদি আপোনালোকৰ ওচৰত ইলেক্ট্ৰনিক ব্লেণ্ডাৰ নাই, তেতিয়াহ'লে হেণ্ড ব্লেণ্ডাৰেও কৰিব পাৰে। আৰু এয়া এইখিনি এতিয়া ভালকৈ ব্লেণ্ড হ'বলৈ দিম। ভালকৈ কণীখিনি ফেটি লোৱাৰ পিছত ইয়াতে মই এতিয়া গুড়ি কৰি থোৱা চেনিখিনি দি দিলোঁ আৰু এইখিনিও এতিয়া ইয়াৰ লগতে ভালকৈ ফেটি ল'ম। এইখিনি ভালকৈ ফেটি হোৱাৰ পিছতে এতিয়া মই কমলাটো কাটি ল'ম। বিয়াত মেহেন্দি লগাইছিলোঁ, মেহেন্দিৰ দাগবোৰ অলপ অলপ আছেগৈ, বেয়া দেখিছে, আপোনালোকে ইগনোৰ কৰিব। এতিয়া সেইখিনি ভালকৈ চিটা চিটিকৈ কাটি লৈছোঁ আৰু ইয়াৰ গুটিবোৰ মই আঁতৰাই ল'ম, যিহেতু গুটিবোৰ যদি দি দিয়া যায়, যিহেতু মিক্সিত দিম গতিকে তিতা হ'ব পাৰে। আৰু আটাইখিনি এতিয়া গুটি এৰুৱাই লৈছোঁ আৰু এইখিনি এতিয়া মই এটা মিক্সি জাৰত দি ল'ম। এয়া মিক্সিত দিয়াৰ পিছত এইখিনি এনেকুৱা পেষ্ট হ'ল। এয়া এতিয়া এইখিনিও মই ইয়াতে দি দিম, দি আকৌ ভালকৈ আটাইখিনি ফেটি ল'ম। কমলাটোৰ বাকলিটো ফ্লেভাৰ, বাকলিটোত একচুৱেলি ফ্লেভাৰটো বেছি আহে, সেইকাৰণে মই বাকলিৰে সৈতে দিছোঁ। কিন্তু ভয় খাব নালাগে, কোনো কাৰণতে তিতা নহয়, খাবলৈ ভালেই হয়। আৰু এতিয়া এখন ষ্ট্ৰেইনাৰ ল'লোঁ, ইয়াতে মই 1.5 কাপ ময়দা দিম আৰু এইখিনি ভালকৈ চালি লৈছোঁ। 1 চামুচ বেকিং দিছোঁ, 1.5 চামুচ জোখত দিছোঁ, একচুৱেলি 1 চামুচ নহয়। মই ডেছক্ৰিপশ্যনত পৰিমাণবোৰ ভালকৈ লিখি দিম। আৰু এইখিনি আটাইখিনি ভালকৈ ফেটি ল'ম। আকৌ এইখিনি ফেটি হোৱাৰ পিছতে ইয়াতে মই বাটাৰখিনি এড কৰিম। এতিয়া আৰু আকৌ ভালকৈ ফেটি ল'ম, বাটাৰখিনি যাতে ভালকৈ মিক্স হৈ যায় তেনেকুৱাকৈ ফেটি ল'ব লাগিব। আৰু এতিয়া ইয়াতে 1 চামুচ মই ভেনিলা এচেন্স দিছোঁ, এইটো অপশ্যনেল হয়, নিদিলেও কোনো কথা নাই, মই দি দিছোঁ। আৰু ভালকৈ আটাখিনি ফেটি ল'লোঁ। এতিয়া এনেকুৱা এটা চচপেন লৈছোঁ মই আৰু ইয়াতে বাটাৰ দি দিছোঁ আৰু আটাইখিনি ভালকৈ সানি লোৱাৰ পিছত ইয়াতে মই অলপমান ময়দা ছটিয়াই দিছোঁ আৰু ভালকৈ চাৰিওফালে বহলাই দিছোঁ। আৰু এতিয়া মই এই কেকৰ পেষ্টখিনি ইয়াতে ভালকৈ দি ল'ম আৰু ভালকৈ চাৰিওফালে বহলাই দিছোঁ আৰু ওপৰৰ পৰা অলপ থপথপাই দিছোঁ যাতে সমান হৈ যায়। এইফালে এটা কুকাৰ গেছত উঠাই দিছোঁ আৰু গৰম হ'বলৈ দিছোঁ। কুকাৰটো দেখি প্লিজ প্লিজ নাহিব, কাৰণ এইটো আমাৰ জন্মৰ আগৰে কুকাৰ হয়। এইটো অকল কেক বনাবলৈ মই ব্যৱহাৰ কৰোঁ, ভাত বনাবলৈ নহয়। আৰু এতিয়া কুকাৰটো গৰম হোৱাৰ পিছতে মই সাৱধানেৰে এনেকৈ চচপেনটো কুকাৰটো ভিতৰত বহাই দিছোঁ আৰু ভালকৈ ঠিক পজিশ্যনত দি দিছোঁ। আৰু এতিয়া ঢাকনি মাৰি 40 মিনিটৰ বাবে থৈ দিম। এনেকৈ 40 মিনিটৰ পিছতহে চাম।
এয়া প্ৰায় 40 মিনিটমানৰ পিছত মই এবাৰ ঢাকনিখন আঁতৰাই কেকটো সিজিছেনে নাই চাম আৰু এনেকুৱা কাঠি এডাল লৈ লৈছোঁ আৰু এতিয়া ওপৰৰ পৰা কেকটো খুচিছোঁ আৰু এয়া চাওক অলপ অলপ লাগি আহিছে ধৰিব পাৰিছেনে বাৰু এয়া কেকটো গতিকে আৰু অলপ সময় লাগিব সেইকাৰণে এতিয়া আৰু 10 মিনিটমানৰ বাবে থৈ দিছোঁ এয়া 10 মিনিটৰ পিছত মই এতিয়া আকৌ সেই একেটা পদ্ধতিতে মই কেকটো হৈছেনে নাই চাম আৰু ছাইডবোৰো বহুত ধুনীয়াকৈ সিজিছে কালাৰ আহিছে আৰু এয়া চাওক এবাৰ কাঠিডালত একো লাগি অহা নাই এয়া গতিকে আমাৰ কেকটো হৈ গ'ল নমাব পৰা হৈ গৈছে এতিয়া কেকটো অলপ ঠাণ্ডা হ'বলৈ দিম আৰু মই এনেকৈ এবাৰ হাতেৰে চাম যে ওপৰটো সিজিছেনে নাই আটাইখিনি ভালকৈ সিজি গৈছে আৰু এতিয়া এইটো মই এঘণ্টামান থৈ দিম ইয়াতে যাতে কেকটো ভালকৈ ঠাণ্ডা হওক প্ৰায় এক ডেৰ ঘণ্টামানৰ পিছত এতিয়া এখন চুৰি লৈছোঁ আৰু ছাইডবোৰ অলপ এনেকৈ এৰুৱাই দিছোঁ যাতে কেকটো উলিয়াওঁতে সুবিধা হয় আৰু এতিয়া মই এখন প্লেট লৈ লৈছোঁ আৰু তাতে মই এনেকৈ চচপেনটো লুটিয়াই দিম আৰু ওপৰৰ পৰা অলপমান টেপটেপাই দিছোঁ যাতে কেকটো ওলাই পৰে ধুনীয়াকৈ আৰু এয়া বহুত ধুনীয়াকৈ ওলাই পৰিছে আৰু চাওক চচপেনটোতো অলপমানো লাগি ধৰা নাই আৰু বহুত বেছি স্পঞ্জি হৈছে কেকটো এতিয়া মই এতিয়া কেকটোৰ পিচ কৰিম এয়া কেকৰ প্ৰথম পিচটো বহুত ধুনীয়াকৈ ওলাই পৰিছে আৰু চাওক বহুত বেছি ছফ্ট হৈছে স্পঞ্জি হৈছে আৰু বহুত এটা ধুনীয়া স্মেল আহে ফ্লেভাৰ আহে কমলাৰ বহুত ভাল লাগে মই আটাইকেইটা ছাইড ভালকৈ দেখাই দিছোঁ এয়া বহুত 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 টেষ্টি হয় এই কেকটো আপোনালোকে যদি আগতে ট্ৰাই কৰা নাই তেন্তে ৰিকুৱেষ্ট কৰিছোঁ প্লিজ এবাৰ ট্ৰাই কৰি চাব খাই চাব কেনেকুৱা পায় আপোনালোকে আজিৰ ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিল মোক কমেণ্ট কৰি জনাব যদি ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেন্তে আজিলৈ আহোঁ পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰে তেতিয়ালৈ সকলো ভালে থাকিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ